Hello, selamat datang di channel. Welcome back to my channel Legendary Blogs. So guys, apunolok kene ase hokolore bhal. To aji hol Khorosati puja, so hokoloke Khorosati pujar khubesha donaisu. So akoman ulai isu, akoman puribo jam college school burot jam. Amar moi pohioha school tar pisot moi college at kone bau, ni baki college burot jam. Haide gire mane college tate jam. Iya namase amar gute Higa Union. Ai ha, moriya. তো আমি গুতেখিনি আত লক হৈ আছো এতিয়া তাৰ পিছত আমি ধুনিয়া কে স্কুল কলেজ বৰ যাম খিচি দিছি খাম মেইন আমাৰ ইনটেনচন খিচি আমি সোৱালে নাছাও কিন্তু দেই আমি অকল খিচি খাম তো এতিয়া যাম ইয়া পৰা গুতে কলেজ বৰ তো বল তো ফাস্ট আমি আইছো ব্রুকফিল ইয়া মোৰ বেক সাইড গুতেতে ৰখি আছে ইয়া আছে ব্লক আজি পুৰা একদম একদম আৰু মানে নেক্সট লেভেল ট্ৰেডিশন পুৰা ট্ৰেডিশন ফলো কৰি আছে কুটা সুটা লগাই আছিল আৰু আৰু এটা আছে এইটো এই দুটা এইটো পুরো ট্রেডিশন ফলো করে লড়া আমি নহয় আমি শার্ট পিন্ধি বলাইছো আর উপায় নাই তো এটা ব্রুকফিল্ডত অকমান দেখাই লৈছো ব্রুকফিল্ড কেনে পূজাখন পাতিছে তাৰপিছত ইয়াৰ পৰা কেসিএম যাম কেসিএম পূজা দেখাম আপোনালোকক তো সাইড হ'ব তো এয়াই হৈছে ব্রুকফিল্ডৰ আমাৰ সৰস্বতী প্ৰতিমা সো পূজা চলি আছে এতিয়া সো ব্রুকফিল্ড পূজা দেখুৱালো এতিয়া ইয়াৰ পৰা যাম নেক্সট কলেজ ফিল্ড প্ৰতিমাছৰ দেখুৱা হৈ গল এতিয়া গৈ আছো এই গুটে ভাইটি গিতাৰ কলেজত কেসিএম একাডেমি সো তাত যাম এতিয়া বলো বলক এন্ট্রি কৰো এতিয়া ভিতৰত এয়া মোৰ এটো মোৰ পিএ দে এটো মোৰ পিএ আচ্ছা মূৰ্তি দে আনা নাই যে কিয় নানছে আহি গলো ভিতৰত কেছে আমাৰ ভিতৰত এয়া এটো সেলফি ষ্টেণ্ড বনাইছে ইয়াত সেলফি ল'বৰ কাৰণে সেলফি ষ্টেণ্ড এটো এণ্ড তাৰ পিছত ইয়াত আছে মূৰ্তিটো মূৰ্তিটো দেখুৱাম আপোনালোকক সো এয়া হৈছে আমাৰ কেসিএমৰ সৰস্বতী প্ৰতিমা কেসিএমৰ ভাইটিকেইটা তহঁতৰ কলেজত পূজা হৈ আছে কেনেকুৱা ফিলিং খালি পিচ এটা ডাইলগ খালি পিচ ফিলিং নট গুড ৱাই তোমাৰ কলেজত আহিছে কেনেকুৱা লাগি আছে পৰা ওলাই আহি আমি পাই গলোহি শংকৰদেৱ শিশু বিদ্যা নিকেতন বালতলিত চ' এতিয়া ইয়াত যাওঁ ইয়াৰ পূজা সন্দেহ ভিতৰত যাওঁ কি আছে কি নাই তাৰপিছত ইয়াৰ পৰা আকৌ ওলাম নেক্সট ক'ত যাওঁ চ' এয়া হৈছে শংকৰদেৱ স্কুলৰ সৰস্বতী প্ৰতিমা চ' ভিতৰত সোমাই আহিলোঁ ইয়াত বহুত ল'ৰা ছোৱালী বহুত ল'ৰা ছোৱালী আছে ইয়াত বহুত ষ্টুডেণ্ট পেৰেণ্টছো আহিছে ত' বহুত মানুহ ইয়াত বহুত ভিৰ ভাৰ হৈ আছে আৰু এইফালে খিচিৰি খুৱাই আছে আৰু আমি প্ৰত্যেক বছৰে শংকৰদেৱত খিচিৰি খাওঁ ত' ভাবিছোঁ এইবাৰো শংকৰদেৱতে খিচিৰি খাই যাম আৰু লগৰ দুটামান আহি আছে মোৰ আৰু এই ভাইটিকেইটা আছে চ' এতিয়া লগৰকেইটা আহিলে ধুনীয়াকৈ সোমাম খিচিৰি খাম ত' মানুহ বহুত ইয়াত ইফালে আৰু এটা ভাইটি আছে এয়া মোৰ লগৰ এটাৰ ভাইটি ত' ই ইয়াতে পঢ়ে চ' এতিয়া আহক তাহাঁতি তাৰপিছত পেট পূজা কৰিবি শংকৰদেৱৰ এটা বস্তু খুবেই ভাল লাগে মোক ইয়াত মন্দিৰ এটাই বনাই থোৱা আছে সৰস্বতী মাৰ ভিতৰত সৰস্বতী মূৰ্তি দেখিছে আপোনালোকে ভালকৈ দেখাই দিছোঁ এবাৰ ত' ইয়াত এই বস্তুটো ভাল লাগে ইয়াত সৰস্বতী মন্দিৰ এটাই বনাই থোৱা আছে আগৰ পৰাই চ' এয়া আমাৰ লগৰকেইটা মোৰ লগৰকেইটা আহি পাই গ'ল এইটো নিয়াজুল ফাৰুক এই পিজে এয়া এই ল'ৰাটো বহুত জল্দি বাকৰা হালাল হ'ব গৈ আছে বেচাৰাটাৰ বিয়া দুমাহ পিছত আৰু এইফালে আমাৰ আকিব বাবু আবে মোক চুক দেখা অলপ এইটো ৰাক্ষকৰ নিচিনাকৈ খিচিৰি খাবলৈ আহি আহিয়ে কৈছে খিচিৰিকত খিচিৰিকত খিচিৰি মেইন অঁ আহিয়ে কট খিচিৰিকত খিচিৰিকত
আমার আহতে আহতে না হ্যাঁ চিকটা দে হ্যাঁ দিবা কচিলি আমার গারুনি বাইদ আই বৈছে ও বাইদ ক আপনার খবর খাতি হ্যালো কিবা কই দিও আপনি সরস্বতী পূজা উপলক্ষে উইশ ইউ অল এ ভেরি ভেরি হ্যাপি সরস্বতী পূজা ওকে এনজয় ওকে এগুলো বই খাবলে বই বলে এ ভাইটি বই আছে এবালে এই রাখছ গিটা এয়া প্রথম রাখ মুখৰ আগত এয়া কেছি আহি গল কেছিটো লম আছত খাম সো গাইস আমি এতিয়া আহিছো পিয়ারগফ এইচএস এন্ড এমপি স্কুল তো মানে কথাটো হল এইখন স্কুলত মই মোৰ এইচএসসি পাছ কৰিছো মেট্রিক ইয়াৰ পৰা পাছ কৰা হয় মই এয়া আমাৰ স্কুল সো গাইস আহি পাই গলো কি পিয়ারগফ এইচএস এন্ড এমপি স্কুল মোৰ স্কুল আমাৰ কলেজ ই বৰ্তমান ইয়াত পঢ়ি আছে আইচএছ কৰি আছে আৰু মই এখন কলেজৰ পৰাই এই এটা আছে ইলান ইউ এছ এছ কৰি আছে ইয়াত আৰু মই ইয়াৰ পৰা এইচ এছ এল চি পাছ কৰি ওলাই গৈছোঁ চ' আহিছোঁ ইয়াত নিজৰ স্কুল তো অকণমান দেখুৱাওঁ ইয়াৰ মূৰ্তি চুটি পূজা পাতল চ' এয়া হৈছে পিয়াৰগফটোৰ সৰস্বতী প্ৰতিমা পূজা পাতল হৈ গ'ল চিনটো নাই খালী হৈ থাকিলে যিহেতু অকণমান লেট হৈ গ'ল আহোঁতে অকণমান ডেকৰেশ্যন দেখুৱাই দিছোঁ হৈছে আমাৰ ফিল্ডখন প্লে'গ্ৰাউণ্ড ইফালে এখন হলুগাণ্ডা পাহাৰ ইফালে ফিল্ডখন এখন মই ফিল্ডত আছোঁ আৰু এটা কথা কৈ দিওঁ এয়া পিয়াৰগফ এইচ এছ এন এম পি স্কুল এখন স্কুল ব্ৰিটিছৰ দিনৰ স্কুল 1868 ষ্টাব্লিছ হোৱা স্কুল চ' 2018 এখন স্কুলে 150 বছৰ কমপ্লিট কৰিলে চ' বহুত ডাঙৰ ফাংচন হৈছিলে তিনিদিনীয়া কাৰ্যসূচীৰ আমি আহিছিলোঁ খুব এনজয় কৰিলোঁ আমি পুৰণা লগৰবোৰক লগ পাইছিলোঁ এগিন গেট টুগেডাৰ হৈছিল পুৰণি বন্ধুবোৰৰ লগত খুব ভাল লাগিছিল কিন্তু সেই সময়ত মই ব্লগ কৰা নাছিলোঁ চ' সেয়া ভিডিঅ' মই বনোৱা নাছিলোঁ পিয়াৰগফটোৰ পৰা ওলাই অকণমান আহিছোঁ ল' কলেজৰ ফালে মোৰ ইয়াত এটা চিনেমেটিক ভিডিঅ' এটা আছে যদি আপোনালোকে চোৱা নাই ডিছক্ৰিপশ্যন লিংকটো থাকে চাই ল'ব তো অলপ ল' কলেজৰ ফালে আহিছোঁ বিকজ ফটো উঠিম আজি সৰস্বতী পূজা আছে ভাবিছোঁ দুকপিমান ফটো উঠোঁ তো ফটোবোৰ মই ইনষ্টাগ্ৰামত আপলোড কৰিম যদি আপোনালোকে ফ'ল' কৰা নাই তেতিয়াহ'লে স্ক্ৰীণত আহি আছে আৰু ডিছক্ৰিপশ্যনটোত লিংক থাকিব ইনষ্টাগ্ৰামৰ লিংকটো চ' ফ'ল' কৰি ল'ব এণ্ড চ' এয়াই আমাৰ গোৱালপাৰা সৰস্বতী পূজা মই দেখুৱাবতো বহুত খুজিছিলোঁ কিন্তু ইমানবোৰ কভাৰ কৰা নাযায় কাৰণ যিহেতু বহুত স্কুল কলেজ আছে চ' কেইখনমান কলেজ স্কুলতে মই গ'লোঁ দেখুৱালোঁ সৰস্বতী পূজা চ' যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড যদি চেনেলে প্ৰথমবাৰ চাইলে ছাবস্ক্ৰাইব কৰিব লগত নটিফিকেশ্যন বেলটো দবাই যাব যাতে মোৰ আহিবলৈকে ভিডিঅ' নটিফিকেশ্যনবিলাকে পাই থাকে চ' আজি ভিডিঅ'ত ইয়াতে সামৰণি মাৰিছোঁ লগ কাম নেক্সট ব্লগত বহুত গাৰ্টি জেলাবাই টেক কেয়াৰ থিংক বজেট বিভিন্ন ৰাখিছোঁ ফাইট